এতিয়া আমি ডিছকাছ কৰিম আহোম কছাৰীৰ কনফ্লিক্টৰ ওপৰত অৰ্থাৎ কছাৰীসকলৰ আহোমসকলৰ ওপৰত কিদৰে পৰাজয় বৰণ কৰিছিলে আৰু আহোমসকলেও কছাৰীসকলৰ ওপৰত কিদৰে পৰাজয় বন কৰিছিলে সেইটোৰ ওপৰত অলপ চাবলৈ কাৰণে চেষ্টা কৰা হওক অৰ্থাৎ তেওঁলোকৰ মাজত যি যুদ্ধ চলিছিলে সেই যুদ্ধৰ বিষয়ে জানিবৰ কাৰণে চেষ্টা কৰা হওক পোন্ধৰ শতাব্দীৰ শেষৰ ফালে কছাৰীসকলে আহোমসকলৰ ওপৰত এটেক কৰে আৰু সেই এটেকত আহোমসকল বিশেষকৈ পৰাজয় বৰণ কৰে কছাৰীসকলৰ হাতত আৰু তেনেকুৱা এটা সাৰ সহ্য় কৰিব নোৱাৰি সেই সময়ৰ ৰজা চুহুমু যাক দিহিঙীয়া ৰজা বুলি কোৱা হয় পোন্ধৰশ ছাব্বিশ খ্ৰীষ্টাব্দত কছাৰীসকলৰ ওপৰত এটা এটেক কৰি দিয়ে আৰু সেই এটেকৰ অনুসৰি কছাৰীসকলে আহোমসকলৰ হাতত পৰাজয় বৰণ কৰে অৰ্থাৎ যিটো প্ৰথম এটেক চলিছিলে ফিফটিন চেঞ্চুৰীত সেই এটেকত বিশেষকৈ আহোমসকলে পৰাজয় বৰণ কৰিছিলে আৰু আহোমসকলৰ বিভিন্ন ধৰণৰ জাগাসমূহ কছাৰীসকলে অকুপাইড কৰি লৈছিল কিন্তু সেই ধৰণৰ এটা এটেক আহোমসকলৰ ওপৰত কৰা দেখি আৰু আহোমসকলে পৰাজয় কৰা কথাটো বিশেষকৈ সেই সময়ত ৰজা চুহুমুঙে সহ্য কৰিব পৰা নাছিলে আৰু সেই গতিকে চুহুমুঙে তাৰ বদলা লবৰ কাৰণে পোন্ধৰশ ছাব্বিশ খ্ৰীষ্টাব্দত কছাৰীসকলৰ ওপৰত এটা এটেক কৰি দিয়ে আৰু সেই এটেকত কছাৰীসকলে পৰাজয় বন কৰে আৰু কছাৰীসকলে আহোমৰ যি ফিডিটৰী ৰুল হয় সেই ফিডিটৰী ৰুল তেনেকে একচেপ্ট কৰি লয় আৰু তেতিয়াৰ পৰা কছাৰীসকলে আহোমসকলৰ ফিডিটৰী হৈ পৰে তাৰ পিছত কছাৰীসকলৰ যি নেকি এৰিয়া হয় কেপিটেল হয় সেই কেপিটেল এপইণ্ট কৰে সেই কছাৰী কিংডমৰ এৰিয়া চোৱা চিতা কৰিবৰ কাৰণে আৰু সেইজনকে কোৱা হয় মৰঙ্গী খোৱা গোহাঁই বুলি কুইচন আহিব পাৰে যে মৰঙ্গী খোৱা গোহাঁই যিটো এটা প'ষ্ট হয় সেই পষ্টটো বিশেষকৈ কোনজন ৰজাৰ দিনত বনোৱা হৈছিলে বা এই যিটো পষ্ট হয় সেই পষ্টটো কোনখিনি এৰিয়া চোৱা চিতা কৰিবৰ কাৰণে বনোৱা হৈছিলে চ' তেনেকুৱা ধৰণৰ এটা কুৱেশ্যন আহিব পাৰে গতিকে সেইটো কথা বনালে মন যে চুহুমুঙৰ দিনত অৰ্থাৎ দিহিঙীয়া ৰজাৰ দিনত এই মৰংগী খোৱা যিটো প'ষ্ট হয় সেই প'ষ্টটো বনোৱা হৈছিলে আৰু কছাৰী কিংডমৰ যি নেকি কপিলি ভেলী এৰিয়া আছে সেইখিনি এৰিয়া চোৱা চিতা কৰিবৰ কাৰণে বিশেষকৈ এই প'ষ্টটো বনোৱা হৈছিলে চ' কি হ'ল পোন্ধৰশ ছাব্বিছ চনৰ যিটো এটেক হ'ল সেই এটেকৰ মৰ্মে কছাৰীসকলে আহ আহোমসকলৰ যি ট্ৰিবিউট হয় সেই ট্ৰিবিউটৰ মাই ল'বৰ কাৰণে বাধ্য হল আৰু সেই তেতিয়াৰ পৰাই কছাৰীসকলে বিশেষকৈ থপিতা চঞ্চিতা বুলি কোৱা হয় অৰ্থাৎ আহোমসকলৰ ট্ৰিবিউট কিং বুলি কোৱা হয় অকে চ এইটো কথা আপোনালোকে মনত ৰাখি থব চ' পিছত কি হল আকৌ আহোমসকলৰ ওপৰত কছাৰীসকলে নানান ধৰণেৰে এটেক কৰিবৰ কাৰণে আৰম্ভ কৰি দিলে আৰু সেই এটেক অনুযায়ী এই যি মৰঙ্গী খোৱা গোহাঁই পদবীত অনুষ্ঠিত লোক আছিলে সেই অনিষ্ঠ তেওঁলোকে মাৰিলে আৰু মাৰি পিনে তেওঁলোকে নিজৰ যি নেকি হেৰুৱা কেপিটেল হয় সেই কেপিটেল উদ্ধাৰ কৰিলে আৰু উদ্ধাৰ কৰি পিনে তেওঁলোকে লগালে তেওঁলোকৰ কেপিটেল চেঞ্জ কৰি দিলে ডিমাপুৰলৈ অৰ্থাৎ তেওঁলোকৰ যি আগৰ কেপিটেল আছিলে সেই আগৰ কেপিটেলৰ পৰা নিজ নতুন কেপিটেল হৈ গ'ল আৰু সেই কেপিটেল হৈছে ডিমাপুৰ ডিমাপুৰত তেওঁলোকে কেপিটেল বৰ্ড প্ৰেচিডেণ্ট নাৰাখিলে কাৰণ তেওঁলোকৰ ওপৰত বিভিন্ন ধৰণৰ এটেকসমূহ চলি আছিলে আহোমসকলে চেষ্টা কৰি আছিলে তেওঁলোকে এটেক কৰিবৰ কাৰণে আৰু সেই গতিকে তেওঁলোকে ডিমাপুৰৰ পৰা নিজৰ কেপিটেল উঠাই নি পেনাই তেওঁলোকে মাইবঙলৈ গ'ল আৰু মাইবং মাহোম ৰিভাৰৰ কাষত আছে বুলি কোৱা হয় আৰু তেওঁলোকৰ নতুন কেপিটেল হৈ গ'ল কি এতিয়া মাইবং চ' চাওক কিদৰে তেওঁলোকে কেপিটেল চেঞ্জ কৰিলে কিন্তু তেওঁলোকৰ কাৰণে এটা বেটলাখ হয় সেইখিনি সময়ত ৱেষ্টৰ ফালে বিশেষকৈ কোচ কিংডমে গঢ় লৈ উঠিছিলে চ' কোচ কিঙৰ বিষয়ে আমি নেক্সট ভিডিঅ' ডিচকাছ কৰিম পোন্ধৰশ ষোল্ল খ্ৰীষ্টাব্দৰ বিশেষকৈ কোচসকলে গঢ় লৈ উঠিছিলে আৰু সেই ফলস্বৰূপে কোচসকলে সেইটো সময়ত বিভিন্ন ধৰণৰ ট্ৰাইবসমূহৰ ওপৰত এটেক কৰিছিলে বিভিন্ন ধৰণৰ জেগাসমূহ তেওঁলোকৰ এনেক্স কৰিছিলে আৰু সেইটো সময়তে কোচসকলে গোটেই নৰ্থ ইষ্টৰ পাৰ্টসমূহে তেওঁলোকৰ লগত এনেক্স কৰিছিলে বুলি ক'ব পৰা যায় চ' কোচসকলে সেইটো সময়ত বহুত বেছি ইনডিপেণ্ডেণ্ট আৰু বহুত বেছি পাৱাৰফুল হৈ উঠিছিলে আৰু সেইটো সময়তে কৌশ কছাৰীসকলৰ ওপৰত কৌশসকলে এটেক কৰিছিলে পোন্ধৰশ বাষষ্ঠি খ্ৰীষ্টাব্দত চ' পোন্ধৰশ ছাব্বিশ খ্ৰীষ্টাব্দত আহোমসকলে কছাৰীৰ ৰাজ্য সৰব কৰিলে নিজৰ লগত এনেক্স কৰিলে তাৰপিছত কছাৰীসকলে আকৌ ইণ্ডিপেণ্ডেণ্ট হৈ উঠে তেওঁলোকৰ আহোমসকলৰ যি নেকি মৰংগী হোৱা গোহাঁই হয় তোক মাৰি পেনে তাৰপিছত তেওঁলোকৰ যি কেপিটেল হয় কেপিটেল তেওঁলোকে চেঞ্জ কৰি দিয়ে প্ৰথমে ডিমাপুৰ লৈ যায় তাৰপিছত মাইবঙলৈ লৈ যায় আৰু মাইবঙত যেতিয়া কেবা চি থাকে তাৰ ওপৰত তেওঁলোকৰ কোচসকলে এটেক কৰি দিয়ে আৰু কোচসকলে এটেক কৰক তেওঁলোকে সহ্য কৰিব নালাগে কোনো ধৰণৰ যুদ্ধ বিগ্ৰহ নকৰাকৈ তেওঁলোকে কোচসকলৰ ডমিনটো মাইণ্ড ললে আৰু কোচসকলৰ ট্ৰিবিউট কিং হিচাপে তেওঁলোকে থাকিবলৈ ধৰিলে আৰু সেই গতিকে বিশেষকৈ কোচ সেই কাছাৰী এৰিয়াটো চাবলৈ কাৰণে সেই সময়ত কোচ ঝা নৰনায়ণে তেওঁৰ ভায়েক গোসাঁই কোমলক বিশেষকৈ এজ এ গভৰ্ণৰ হিচাপে এপইণ্ট কৰি দিলে আহিব পাৰে যে কৌশসকলেংডম কৰিলে কছাৰী কিং কৰাৰ পিছত তাক চোৱা চিতা কৰিব কাৰণে এজ এ গভৰ্ণৰ হিচাপে এপইণ্ট কৰিছিলে তেওঁ হৈছে গোহাঁই কমলোক কথা মন ৰাখি থব চ যেতিয়া কৌশসকলে তেওঁলোকৰ ওপৰত এটেক কৰি দিলে এনেক্স কৰিলে যাখিনি তেতিয়াৰ পৰা আহোমসকলে তেওঁলোকৰ ওপৰত মন নিদিয়া হ'ল তেওঁলোকে আহোমসকলে অৰ্থাৎ কছাৰীসকলৰ ওপৰত যেনেকে এটেক কৰি আছিলে আগতে সেই এটেক বন্ধ কৰি দিলে কিয় কাৰণ সেইটো সময়ত আহোমসকলেও কোচসকলৰ ট্ৰিব অৰ্থাৎ কোচসকলে আহোমসকলৰ ওপৰতো এটেক কৰিছিলে আৰু আহোমসকলেও তেওঁলোকে সৰুৱাইছিলে আৰু আহোমৰ যিখিনি জেগা সেই জেগাখিনিও কোচ কিংডমৰ লগত এনেক্স কৰি লৈছিলে আৰু আহোমসকলে সেই কোচসকলৰ তলত আছিলে আৰু সেই গতিকে আহোমসকলে সেই কাছাৰীসকলৰ ওপৰত যেনেকি এটেক হয় সেই এটেক কৰি দিয়া বন্ধ কৰি দিয়ে চ' এইদৰে পিছত কাছাৰীসকলে আকৌ ইনডিপেণ্ডেণ্ট হৈ উঠে যেতিয়া মুছলমানসকলে এটেক কৰে কোচ কিংডমৰ পৰা চ' মুছলমানসকলে যেতিয়া কোচ কিংডমৰ পৰা এটেক কৰে তেতিয়া কোচসকলে বহুত বেছি ভাগি পৰে তেওঁলোকে বহুত বেছি উইক হৈ যায় আৰু সেই গতিকে সেই চলতে কছাৰীসকলে নিজকে আকৌ ইনডিপেণ্ডেণ্ট কিং হিচাপে ঘোষণা কৰি দিয়ে বা ইনডিপেণ্ডেণ্ট কিংডম হিচাপে ঘোষণা কৰি দিয়ে চ' আই আপোনালোকে এইখিনিলৈকে কাহিনীখিনি বুজি পালে যে কিদৰে আহোম আৰু কছাৰীৰ মাজত কমপ্লিট আৰম্ভ হ'ল কিদৰে আহোমসকলে কছাৰীসকলক হৰুৱাইছিলে কিদৰে কছাৰীসকলে আকৌ ইনডিপেণ্ডেণ্ট হল আৰু তেওঁলোকে কিদৰে নতুন নতুন কেপিটেল পাতিলে আৰু সেই কেপিটেলৰ ওপৰত কিদৰে কোচসকলে এটেক কৰিলে সেই কেপিটেলসমূহ এনেক্স কৰিলে আৰু এট দ্য লাষ্ট কিদৰে তেওঁলোকে আকৌ নিজকে ইনডিপেণ্ডেঞ্চি ঘোষণা কৰিলে সেইখিনি কথা বুজিব পাৰিলে কছাৰীসকলে নিজকে ইণ্ডিপেণ্ডেঞ্চ ঘোষণা কৰাৰ পিছত আকৌ আহোম আৰু কছাৰীসকলৰ মাজত কনফ্লিকনফ্লিক্টৰটিন চেঞ্চীৰ পৰা আৰু সেই সময়ত কছাৰীসকলৰ ৰজা আছিলে শত্ৰু দমন চ' কাহিনীটো কি হৈছিল সেইখিনি বিষয়ে জানিব লাগিব যে কিদৰে আকৌ কনফ্লিক্ট আৰম্ভ হ'ল কছাৰীসকলৰ সেই সময়ৰ ৰজা শত্ৰুদমনে সেই সময়ত জয়ন্তীয়া কিংডমৰ ওপৰত এটেক কৰি দিয়ে ইনভেট কৰি দিয়ে আৰু সেই সময়ত জয়ন্তীয়া ৰজা আছিলে ধনমণিক ধনমণিকক শত্ৰুদমনে সৰুৱাই ধনমণিকৰ জয়ন্তীয়া কিংডমৰ বিভিন্ন ধৰণৰ আহ যিবোৰ নেকি জেগা আছে সেইবোৰ তেওঁ নিজৰ এনেক্স কৰি লয় আৰু তাত এজন ট্ৰিবিউট কিং তেওঁ এপইণ্ট কৰে তেওঁৰ নাম হৈছে জছমণিক যেতিয়া শত্ৰুদমনে ধনমণিকক হৰুৱাই তেতিয়া ধনমণিকে নিজৰ দুজনী জীয়েকক চত্ৰুদমলৈ আগবঢ়াইছিলে আৰু তেওঁৰ খোৰ্খালীয়েককো সেই চত্ৰুদমনলৈ আগবঢ়াইছিলে আৰু তেওঁৰ খোৰ্খালিকেই আছিলে যচমণিক সেই যচমণিক শত্ৰুদমনে জয়ন্তীয়া কিংডমৰ এজ এ ট্ৰিবিউট কিং পাতি পেনে তেওঁ সেই দুজনী জীয়েকক লৈ পেনাই নিজৰ কিংডমলৈ উভতি আহে কিন্তু যছমনিকে কিমান দিন আৰু নিজকে ট্ৰিবিউট কি হিচাপে ৰাখি থাকিব কিমান দিন তেওঁ কছাৰী কিংডমৰ তলত থাকিব তেওঁ ইনডিপেণ্ডেণ্ট হ'ব বিচাৰে তেওঁ বায়েকেইজনীক বচাব বিচাৰে আৰু সেই গতিকে যছমনিকে আহোমকলৰ হেল্প বিচাৰিলে যে যছমণিকে আহোমকলৰ হেল্প বিচাৰি কলে যে কছাৰী কিংডমৰ ওপৰত এটেক কৰিব লাগে কছাৰীসকলক সৰুৱ লাগে আৰু তেওঁ ইনডিপেণ্ডেণ্ট হব বিচাৰে আৰু আহোমসকলক তেনেকুৱা ধৰণৰ এটা চল বিচাৰি আছিলে কিদৰে কছাৰীসকলৰ বাবে এটেক কৰিব পৰা যায় কাৰণ তেওঁলোকে আগতে এবাৰ সাৰি থৈছে আৰু সেই সাৰাৰ বদলা লবৰ কাৰণে বিশেষকৈ সেই সময়ৰ আহোম ৰজা প্ৰতাপ সিংহই হয় ভৰ দিলে যশমনিকক আৰু সেই গতিকে আহোম ৰজা প্ৰতাপ সিংহ আৰু যশমনিকে কাছাৰী কিংডমৰ পথ এটেক কৰি দিয়ে কিন্তু সেই এটেকত বিশেষকৈ আহোম পৰাজিত হয় কছাৰী সৈন্যৰ হাতত কিয় কাৰণ পোনপ্ৰথমে প্ৰতা সিঙৰ যিসকল সৈন্য সামন্ত তেওঁলোকে জিকি আছিলে আহোম সৈন্যসকলে কিন্তু ৰহা পোৱালৈ বিশেষকৈ আহোমসকলৰ যি নেকি সৈন্য সামন্ত হয় তেওঁলোকে পৰাজিত হৈ গুচি গ'ল আৰু তেওঁলোকে বহুত বেছি ডেষ্ট্ৰাকশ্যনো কৰিলে কছাৰীসকলে আহোমসকলৰ ওপৰত আৰু এট দ্য লাষ্ট আহোমসকলে সাৰি গল তাৰপিছত এই যে কছাৰী ৰজা শত্ৰু দমনে আহোমসকলক সোঁৱৰাব পাৰিলে তেওঁ এইটো বহুত বেছি চেলিব্ৰেট কৰিলে পাৱাৰফুল কিং হিচাপে ঘোষণা কৰিলে আৰু এটা টাইটেলটো গ্ৰহণ কৰিলে আৰু সেইটোৱে হৈছে প্ৰতাপ নাৰায়ণ অৰ্থাৎ তেতিয়াৰ পৰা শত্ৰু দমনক জনা যায় এজ এ প্ৰতাপ নাৰায়ণ হিচাপে চ কুৱেশ্যন আহিব পাৰে কোনজন কছাৰী ৰজাই প্ৰতাপ নাৰায়ণ টাইটেলটো গ্ৰহণ কৰিছিলে আৰু তেওঁ হৈছে শত্ৰুদমন চ' এইখিনিলৈকে আপোনালোকে বুজিব পাৰিলে কিন্তু প্ৰতাপ নাৰায়ণে এই যি নেকি ইণ্ডিপেণ্ডেঞ্চি হয় বহুদিন থাকিব নোৱাৰিলে আহোমসকলৰ নতুন ৰজা আহিলে ৰুদ্ৰসিংহ আৰু ৰুদ্ৰসিংহ বহুত বেছি এজন শক্তিশালী ৰজা আছিলে সেই ৰুদ্ৰসিংহ এট দা লাষ্ট মোগল আৰু আহোমৰ কমফ্লিট শেষ হোৱাৰ পিছত সেই কছাৰীসকলৰ কিংডম নিজৰ কিংডমৰ লগত এনেক্স কৰি লয় আৰু তাৰ পিছৰ পৰা কছাৰীসকলৰ বিশেষকৈ ডিক্লাইন হোৱা দেখা যায় চ' এইদৰে কছাৰীসকল ডিক্লাইন হৈছিলে চ' আই হ'ব লাগে সেইবিলাকে বুজিব পাৰিলে যে কিদৰে কছাৰীসকল ইণ্ডিপেণ্ডেঞ্চি হল কিদৰে তেওঁলোকে আহোমসকলৰ যুদ্ধত অৱতীৰ্ণ হল কিদৰে প্ৰথম জিকিছিলে তাৰপিছত আকৌ হাৰিলে তাৰপিছত আকৌ জিকিলে আৰু এট দা লাষ্ট আকৌ হাৰিলে সেইখিনি কথা আপোনালোকে বুজিব পাৰিলে